নলবাৰী অসমৰ এখন আগশাৰীৰ জিলা, শিক্ষা কালচাৰ আৰ্টেৰে আগবঢ়া এখন খুব সুন্দৰ ধুনীয়া জিলা। এই জিলাখনতে বিভিন্ন ধৰণৰ দেৱ দেৱীৰ মন্দিৰ পোৱা যায়। তাৰে ভিতৰত এটি 4.5 ৰেটিং পোৱা মন্দিৰ যিটো বালিলেচা নামেৰে জনাজাত। বালিলেচা মন্দিৰ একচুৱেলি ডেডিকেট কৰে মা কালী, আৰু এই মন্দিৰটো আহোম ৰজাৰ দিনৰে বনোৱা খুব সুন্দৰ মন্দিৰ হয়, কালীমাৰ মন্দিৰ। আৰু ইয়াৰ যিটো অৰিজিনেল ষ্ট্ৰাকচাৰ, এইটো 1897 চনত ডেষ্ট্ৰয় হৈ গৈছিল এটা ডাঙৰ আৰ্থকুৱেকত, পিছত আকৌ ইয়াক ৰিবিল্ড কৰা হয়। এতিয়া আপুনি যদি বাহিৰৰ পৰা আহিব বিচাৰে তেতিয়াহ'লে আপুনি গুৱাহাটীলৈ আহিব লাগিব, যদি ট্ৰেইনেৰে আহে তেতিয়াহ'লে কামাখ্যা ৰেলৱে ষ্টেচন, নহ'লে পল্টন বজাৰ ৰেলৱে ষ্টেচনত নামি আপুনি তাৰ পৰা বাছৰ সুবিধা পাব নলবাৰী টাউনলৈ। আৰু নলবাৰী টাউনৰ পৰা বিভিন্ন ভেহিকেল আপুনি হায়াৰ কৰিব পাৰে, টেক্সি হায়াৰ কৰিব পাৰে। ক'লে হ'ল বালিলেচা মন্দিৰ বুলি, বালিলেচা মন্দিৰ নামেৰে বিখ্যাত কালীমা দেৱালয় হয়। আজি সেই মন্দিৰটো আমি ভিজিট কৰিবলৈ গৈ আছোঁ, গতিকে ভিডিঅ'টোত মোৰ লগত জড়িত হৈ থাকিব। কি কি আছে গোটেই বস্তুবিলাক খুব সুন্দৰকৈ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে টু দি পইণ্ট দেখাবলৈ চেষ্টা কৰিম। বলক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো লৈ আগবাঢ়ো। নলবাৰীৰ ভিতৰত এটি বহুত মহত্ব থকা মন্দিৰ ভিজিট কৰিবলৈ যাক কোৱা হয় বালিলেচা মন্দিৰ। ৰাস্তাত আহি থাকোঁতে ইয়াতে মাছ মাৰি থকা দেখিবলৈ পাইছো আমি, তাৰো অকণমান ভিডিঅ' আপোনালোকক দেখাই দিছো, চাই লওক। এয়া সৰু সৰু মাছ ওলাইছে, বৰ ডাঙৰ মাছ ওলোৱা নাই কিন্তু। বলক এতিয়া আমি ৰাস্তাত গৈ আছো আৰু পামেই, আৰু বেছি সময় নালাগে, আমি ইয়াত গৈ আছো। আমাৰ লগত বহুত মানুহ আছে, এই আছা সৰু সৰু বাচ্চা পোৱালী চব লোক আম লোক যা ৰে হে। ও মাই গড, ইয়ে বহুত বড়া পণ্ড হে। ইয়াতে এটা মস্ত ডাঙৰ পুখুৰী আছে, ৰাস্তাতে যাই থাকোঁতে দেখিছে চাগে বিচাৰি। এই চাই থাকক, আকৌ আমি তাতে গৈ পেলাই মন্দিৰ চৌপাশৰ ভিতৰত এটা মস্ত বৃহৎ পুখুৰী আছে, সেই পুখুৰীটোৰ মাছ দেখুৱাম আৰু কি কি আছে বহুত কিবা কিবি দেখুৱাম, ভিডিঅ'টোত মোৰ লগত জড়িত হৈ থাকিব। অসমৰ এখন চহৰ নলবাৰী চহৰ, বৰ ধুনীয়া চহৰ, তাৰে এইটো এটা মন্দিৰ বালিলেচা মন্দিৰ, যাৰ বহুত মাহাত্য আছে। মানুহে যি কামনা কৰে মনেৰে সেই কামনাবোৰ ফুলফিল হয়। আমি এই গাঁৱৰ মাজেৰে গৈ আছো এতিয়া, নলবাৰী চহৰৰ পৰা মোটামুটি 2-3 কিলোমিটাৰ আঁতৰত এই মন্দিৰটো আছে। এয়া আমি আহি পালো, এতিয়া গাড়ী পাৰ্ক কৰিছো, ওলাই যাম, গৈ পেলাই খুব ধুনীয়াকৈ আপোনালোকক দেখুৱাম এই মন্দিৰটো, ইমান ধুনীয়া। এই এন্ট্ৰেঞ্চটো আহি পাইছোহি বালিলেচা মন্দিৰৰ, মই এইফালে আপোনালোকক ভিতৰলৈ লৈ যাম। चलिए आगे बढ़ते हैं और यहाँ देखिए ये कार पार्किंग का सुविधा भी रखा हुआ है, बहुत दुनिया को और बहुत मानु है किंतु आज इमान मानु ना तथापि ये मंदिर बहुत महत्व আছে। আপোনালোক আহিব কেতিয়াবা, বহুত মনিহারি দোকান লোকেল মানুহে আহি পেলাই ইয়াতে বহে, বিভিন্ন ধৰণৰ বস্তু লৈ আহে, বৰ ধুনীয়া ধুনীয়া আকৰ্ষণীয়। ইয়াতে বলি বিধানৰ ব্যৱস্থা ৰাখিছে, একচুৱেলি শনিবাৰ আৰু মঙলবাৰে আহিলে বহুত বলি হয়, এনে বাকী দিনতো হয় কিন্তু ইমান বেছি নহয়। প্ৰাচীন যুগৰ পৰা এই মন্দিৰত মানুহৰ অহা যোৱা, বিভিন্ন ঠাইৰ পৰা মানুহ ইয়াতে আহে, ইয়াতে আহিলে ইয়াৰ মনোকামনা মানুহৰ পূৰ্ণ হয়। তো আপোনালোকে আহিব এই মন্দিৰত, মই অকণমান পানী হেৰি কৰি দেখাই আছোঁ, অলপ পানী চুওঁ। ইয়াত আহি পেলাই পানী নালাৰিলে ভাল নালাগিব মনটো। এই পুখুৰীৰ তলত এটা মূৰ্তি আছে, এইটো হেনো কেতিয়াবা মাজে মাজে এই মূৰ্তিটো উঠি আহে ওপৰলৈ, মানে পানীৰ তলতে থাকে। भी बहुत बढ़िया सुविधा दे के रखे हैं, थोड़ा सा बैठ लेते हैं हम लोग भी।
গজলি বলি দিয়ে, ইয়াতে পাৰ চৰাই বলি দিয়ে, পাৰ চৰাই উৰাই দিয়ে বহুতে। আৰু ইয়াতে ভোগ যদি আপোনালোকে দিব বিচাৰে আগতীয়াকৈ আহি কুপন লৈ ভোগৰ ব্যৱস্থা কৰিব পাৰে। এইবিলাক খৰিৰে বনায় ইয়াতে, সম্পূৰ্ণ নেচাৰেলি অৰ্গেনিক ৱে। এইটো কাৰ্যালয় হয়, ইয়াৰ পৰা কুপন ল'ব পাৰিব ভোগৰ কাৰণে আপোনালোকে। হলদিয়া কাপোৰ পিন্ধি থকাবোৰ পূজাৰী হয় ইয়াৰে। ইয়াতে বলি হয় ঘৰ চৰাই ছাগলী। এইটো কি পূজা কৰিছে? অ, বিয়া। অ, বিয়াও পাতিব পাৰে ইয়াতে। চালো আমি বালিলেচা মন্দিৰ আজি, আৰু ভিডিঅ'টো আমি এইখিনিতে সমাপ্ত কৰিম। আমি এটা নতুন ভিডিঅ' লৈ অনতি পলমে আপোনালোকৰ ওচৰলৈ আহিম। টিল দেন ষ্টে চেফ, ষ্টে কমফৰ্ট, টেক কেয়াৰ, বাই বাই।